नमस्कार बंधुসকল ममिजित आपलोके चाइसे आसाम हेल्प यूट्यूब चेनेल बंधुসকল प्रतिदिনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব আৰু বন্ধুসকল যদি তেওঁলোকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে মনোনয়ন পত্ৰ উঠাই ল'বলৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হৈ লোভনীয় প্ৰস্তাৱ দিয়া হৈছিল ৰমেন বৰঠাকুৰক মহাপ্ৰতাপী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে জালুকবাৰী সমষ্টিত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰা ৰমেন চন্দ্ৰ বৰঠাকুৰে বুধবাৰে আনিলে এক মহা অভিযোগ বৰঠাকুৰে দাবী কৰা মতে মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিবলৈ প্ৰস্তাৱ দিছিল হিমন্ত বিশ্ব শৰ্মাৰ হৈ এজন নেতাই বিনিময়ত যি লাগে তাকেই দিয়াৰ প্ৰস্তাৱ দিছিল জালুকবাৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীজনক বিগত দুমাহ ধৰি অসমৰ ৰাজনীতিৰ চাণক্য হিচাপে জনজাত হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যজুৰি চলাই আছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ নিজ সমষ্টিত অৱশ্যে তেওঁ বেছি সময় দিব পৰা নাই এইবাৰ হিমন্তৰ বিৰুদ্ধে জালুকবাৰীত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে ৰমেন চন্দ্ৰ বৰঠাকুৰক বুধবাৰে কংগ্ৰেছী প্ৰাৰ্থী ৰমেন চন্দ্ৰ বৰঠাকুৰে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ আনি কয় যে মোক হিমন্তৰ মানুহে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ বাবে দিছিল প্ৰস্তাৱ বিনিময়ত যি লাগে তাকেই দিম বুলি কৈছিল লাগিলে ৰাজ্যসভালৈ পঠোৱাৰ প্ৰস্তাৱ দিছিল হিমন্তই সকলোকে মেনেজ কৰিব পাৰিম বুলি ভাবে কিন্তু মোক নোৱাৰিলে মই তেওঁৰ প্ৰস্তাৱ নামানিলো পিছে হিমন্ত বিশ্ব শৰ্মাৰ হৈ কোনে দিছিল এই প্ৰস্তাৱ বৰঠাকুৰে কি ক'লে চাওক সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত বৰঠাকুৰে কৌশলী উত্তৰ দিলে প্ৰস্তাৱ দিয়া নেতাৰ নাম ৰাজহুৱা নকৰে বৰঠাকুৰে মানহানি গোচৰ তৰিলে হেনো তেওঁ তথ্যবোৰ ৰাজহুৱা কৰিব ইপিনে ৰাজ্যসভাৰ সাংসদ তথা আঞ্চলিক গণমৰ্চাৰ সভাপতি অজিত কুমাৰ ভূঞাই কঠোৰ ভাষাৰে সমালোচনা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হাগ্ৰামা মহিলাৰীক এনআইএ লগাই জেলত ভৰাম বুলি হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্য সন্দৰ্ভত ভূঞাই ক'লে যে আজিৰ তাৰিখত হিমন্ত বিশ্ব শৰ্মা কোন এতিয়া কেয়াৰটেকাৰ চৰকাৰ চলি আছে হিমন্ত গৃহমন্ত্ৰী নে মুখ্যমন্ত্ৰী যে যাকে মন যায় তাকে জেলত ভৰাব হাগ্ৰামাৰ দৰে এজন জনজাতীয় নেতাক এনআইএ লগাই জেলত ভৰাম বুলি কৈ হিমন্তই কি বুজাব বিচাৰিছে কি এনআইএ আইন আদালত সকলো হিমন্তৰ মতে চলে নেকি বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে বৰক্ষেত্ৰীত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ বিশাল নিৰ্বাচনী জনসভা বৰক্ষেত্ৰীত ৰাহুল গান্ধীৰ বিশাল নিৰ্বাচনী সভা কংগ্ৰেছ প্ৰাৰ্থী দিগন্ত বৰ্মনৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰ সভাতে বিজেপিক চকা সমালোচনা ৰাহুল গান্ধীৰ সেই সভাতে ৰাহুল গান্ধীৰ 6 নম্বৰ গেৰাণ্টি ঘোষণা পূৰ্বৰ 5 গেৰাণ্টিৰ পিছত এবাৰ 6 নম্বৰ গেৰাণ্টি কংগ্ৰেছ মহাজোঁটৰ মুখ্যমন্ত্ৰী অসমৰ জনতাৰ মতে কাম কৰিব কংগ্ৰেছ মহাজোঁটৰ চৰকাৰ হলে অসমক অসমৰ পৰা চলাব দিল্লীৰ পৰা নচলাই বৰক্ষেত্ৰীত দুখনকৈ হেলিকপ্টাৰেৰে চমক কংগ্ৰেছৰ লোকে লোকাৰণ্য হৈ পৰে সমগ্ৰ বৰক্ষেত্ৰী অঞ্চল লগতে হাজো সমষ্টিৰ প্ৰাৰ্থী আনোৱাৰ হুছেইনৰ হৈ প্ৰচাৰ চলাই ৰাহুল গান্ধীৰ সৈতে বিশাল জনসভাত উপস্থিত থাকে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰা বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং সাংসদ আব্দুল খালেক আদি সভাত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে কয় যে অসমত সৰ্বানন্দ আহিল কিন্তু আনন্দ নাহিল অসমত আনন্দৰ আন এটা নাম সিন্ডিকেট অসমত মহাজোঁটৰ চৰকাৰ গঠন কৰিহে ছত্তীশগড়লৈ উভতিব ভাগিলে বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে আলোচনাত সহমত ব্যক্ত কৰাৰ পিছতো চীনে লাডাখৰ পৰা আঁতৰাই নিয়া নাই বায়ুসেনাৰ যুদ্ধ বিমান ভাৰত আৰু চীনৰ মাজত উত্তেজনা অব্যাহত থকাৰ মাজতে শেহতীয়াকৈ পুনৰ দুখন দেশৰ সেনাৰ উচ্চ পৰ্যায়ৰ বিষয়াৰ মাজত সীমা সমস্যাক লৈ কেইবালানি আলোচনা অনুষ্ঠিত হৈছে কিছুদিন পূৰ্বে মলডো অঞ্চলত অনুষ্ঠিত আলোচনাত চীন ভাৰত দুখন দেশে দপচাঙৰ লগতে লাডাখৰ অন্যান্য প্ৰান্তৰ পৰা সেনা অপসাৰণ কৰিব বুলি সহমত ব্যক্ত কৰিছিল যদিও আজিলৈকে চীনে লাডাখৰ পৰা বায়ুসেনা বাহিনীক অপসাৰণ কৰা নাই ফলত নিৰাপত্তাৰ খাতিৰত ভাৰতীয় লাডাখৰ পৰা দেশখনৰ বায়ুসেনা বাহিনী অপসাৰণ কৰিব পৰা নাই শেহতীয়া আলোচনাত দুখন দেশৰ সেনাৰ শীৰ্ষ বিষয়াই অংশগ্ৰহণ কৰিছিল আলোচনাত পাংগং হ্ৰদৰ উত্তৰ আৰু দক্ষিণ দিশৰ পৰা সেনা অপসাৰণৰ বিষয়টো খৰচি মাৰি আলোচনা কৰা হৈছিল ইতিমধ্যে দুয়ো দেশৰ মাজত হোৱা নৱমলানি আলোচনাৰ পিছতে ভাৰত আৰু চীনে সীমান্তৰ পৰা বৃহৎ সংখ্যক সেনা আঁতৰাই নিছিল শেহতীয়া আলোচনাত সীমান্তৰ আন বিবাদমান অঞ্চলৰ পৰা সেনা আঁতৰাই নিয়াৰ বিষয়টো আলোচনা কৰা হৈছিল বিশেষকৈ ডেপচাং উপত্যকা আৰু গগ্ৰা হট স্প্ৰিং অঞ্চলত থকা চীনা সেনা আঁতৰাই নিয়াৰ বাবে ভাৰতে চীনক হেঁচা দিছিল আৰু চীনে সেয়া মানিও লৈছিল সেই সময়ত অনুষ্ঠিত আলোচনাত ভাৰতৰ পক্ষৰ হৈ উপস্থিত আছিল ভাৰতীয় সেনাৰ 14 কৰ্পৰ কামাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল পিজিকে মেনন আৰু চীনৰ হৈ উপস্থিত আছিল দক্ষিণ জিনজিয়াং অঞ্চলৰ সামৰিক কামাণ্ডাৰ লিউলিন ভাৰতৰ বৈদেশিক পৰিক্ৰমা দপ্তৰৰ যুটীয়া সচিব নবীন শ্ৰীবাস্তৱ আলোচনাত উপস্থিত থকা বুলি ভাৰত চৰকাৰৰ এগৰাকী মুখপাত্ৰই প্ৰকাশ কৰিছিল
উল্লেখযোগ্য যে লাডাখ আৰু ডেপচাং অঞ্চলত দুখন দেশৰ পৰা 50,000 সেনা এতিয়াও মোতায়েন কৰি ৰখা হৈছিল যদিও বহু সেনা ইতিমধ্যে আঁতৰাই নিয়া হৈছে, কিন্তু এতিয়ালৈকে বায়ুসেনা বাহিনী আঁতৰাই নিয়া হোৱা নাই। সেয়ে ভাৰতে সীমান্তৱৰ্তী বায়ুসেনাৰ ঘাটিসমূহত মিৰেজ যুদ্ধ বিমানকে ধৰি সুখয় 30 MKI জাগুৱাৰ আদি বিমান সাজু কৰি ৰাখিছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে ৰাহুল গান্ধী অসমৰ পৰ্যটক। অসমৰ চাবি আজমলৰ হাতত নহয়, জনতাৰ হাতত। জনসভাত এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। বুধবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া 3 সমষ্টিত চলাই নিৰ্বাচনী প্ৰচাৰ। ইয়াৰে প্ৰথমখন সভা অনুষ্ঠিত হয় বিজনী বিধানসভা সমষ্টিত। সমষ্টিটোত মিত্ৰজোঁটৰ প্ৰাৰ্থী অজয় কুমাৰ ৰায়ৰ সমৰ্থনত চলাই গৃহমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ। বড়ো জননেতাক স্মৰণ কৰি অমিত শ্বাহে আৰম্ভ কৰে ভাষণ। আতংকমুক্ত আন্দোলনমুক্ত অসম কৰাৰ লক্ষ্য বিজেপিৰ। ৰাজ্যত পুনৰ চৰকাৰ গঠন কৰিবলৈ আপোনালোকৰ আশীৰ্বাদ ল'বলৈ আহিছোঁ, এই বুলি মন্তব্য কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। কংগ্ৰেছৰ দিনত বড়োভূমিত সংঘটিত হৈছিল হত্যা হিংসা। বড়ো অবৰৰ মাজত অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হৈছিল, কিন্তু ৰাজ্যত বিজেপি চৰকাৰ অহাৰ পিছতে লগে লগে সম্ভৱ হ'ল BTR চুক্তি। অমিত শ্বাহৰ লগতে দাবী 2022 চনৰ ভিতৰত বড়োভূমিত থকা সকলো সমস্যা সমাধান কৰা হ'ব। আজমলৰ কাণ্ডত উঠি কংগ্ৰেছে আগবাঢ়িছে। ৰাহুল গান্ধী পৰ্যটকৰ দৰে অসমলৈ আহিব লৈছে, এয়া মাথোন প্ৰলোভন। অসমত ভূপেন হাজৰিকা নে বদৰুদ্দিন আজমল, অসমত শংকৰদেৱ নে মাধৱদেৱ? আজমলক সমালোচনা কৰিবলৈ গৈ অমিত শ্বাহৰ তুলনা অসমত কাৰ গুৰুত্ব শংকৰদেৱ নে মাধৱদেৱৰ? অনুষ্ঠানতে শ্বাহৰ দাবী বিজেপিৰ দিনত বড়ো ভাষাক ৰাজ্যিক ভাষা ৰূপে স্বীকৃতি প্ৰদান। এয়াই নহয়, বড়োভূমিৰ বাবে কেন্দ্ৰীয় চৰকাৰে অনুমোদন প্ৰদান কৰিছে 750 কোটি টকাৰ। সভাতে বদৰুদ্দিন আজমলক সমালোচনা কৰি অমিত শ্বাহৰ মন্তব্য, চাবি আজমলৰ হাতত নহয়, অসমৰ জনতাৰ হাতত। কাণ খুলি শুনক আজমল। আজমলৰ হাতত নিশেষ হ'ব অসমৰ সংস্কৃতি। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ কংগ্ৰেছ চৰকাৰ আহিলে প্ৰথমখন কেবিনেটতে মাদ্ৰাছা খুলি দিয়া হ'ব। এই মন্তব্য কংগ্ৰেছী বিধায়ক শুকুৰ আলীৰ। মুখ খুলিলে চেঙাৰ কংগ্ৰেছ প্ৰাৰ্থী শুকুৰ আলী আহমেদে। কংগ্ৰেছ চৰকাৰ আহিলে প্ৰথমখন কেবিনেটতে সিদ্ধান্ত লোৱা হ'ব মাদ্ৰাছা বাহাল ৰখা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান তুংগত কৰি তুলিছে চেঙাৰ কংগ্ৰেছ প্ৰাৰ্থী শুকুৰ আলীয়ে। বুধবাৰে বকো সমষ্টিৰ পানীখাইটিত চেঙাৰ ভোটাৰসকলৰ কাষত থিয় হৈ নিৰ্বাচনী প্ৰচাৰ চলাই শুকুৰ আলীয়ে। পানীখাইটিত উপস্থিত হৈ এইবাৰ চেঙা সমষ্টিত শুকুৰ আলীৰ লগত কাৰো প্ৰতিদ্বন্দ্বিতা নহয় বুলি মন্তব্য কৰে। বিগত বছৰৰ দৰে এইবাৰ বহুত ভোটত জয়ী হ'ব বুলি মন্তব্য কৰে নেতাগৰাকীয়ে। বিগত 5 বছৰত বিজেপি চৰকাৰে গৰাখহনীয়া প্ৰতিৰোধৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। সেয়ে কংগ্ৰেছ চৰকাৰ আহিলে গৰাখহনীয়া প্ৰতিৰোধৰ বাবে প্ৰথমখন কেবিনেটতে পদক্ষেপ লোৱা হ'ব বুলি মন্তব্য কৰে শুকুৰ আলীয়ে। আনহাতে সদায় মৌনতা অৱলম্বন কৰি থকা শুকুৰ আলীয়ে এইবাৰ কংগ্ৰেছ চৰকাৰ আহিলে প্ৰথমখন কেবিনেটতে মাদ্ৰাছা খুলি দিয়া হ'ব বুলি দৃঢ়তাৰে মন্তব্য কৰে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে ছাত্ৰীক ৰঙা স্কুটিৰ পিছত এইবাৰ ছাত্ৰসকলক দিব গেৰুৱা বাইক। বাক্সাত এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে চাপাগুৰি সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী UG ব্ৰাহ্মণৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে কয় যে এইবাৰ নাঙল যাব মিউজিয়ামত, ট্ৰেক্টৰ যাব দিছপুৰত। বাক্সা জিলাৰ 63 নং চাপাগুৰি সমষ্টিৰ জালাহত মিত্ৰজোঁটৰ প্ৰাৰ্থী UG ব্ৰাহ্মণে এখন নিৰ্বাচনী সভাত উপস্থিত হৈ ভাষণত বদৰুদ্দিন আজমল আৰু হাগ্ৰামা মহিলাৰীক তীব্ৰ ভাষাৰে সমালোচনা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিজেপিয়ে মহিলা সবলীকৰণৰ বাবে কাম কৰিছে বুলি মন্তব্য কৰি হিমন্ত বিশ্ব শৰ্মাই মহাজোঁটৰ চৰকাৰ হ'লে চৰকাৰৰ তলা চাবি আজমলৰ হাতত থকা কথাটোকো কটাক্ষ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে যদিহে চৰকাৰ বনোৱা তলা চাবি আজমলৰ হাতত থাকে তেন্তে হাগ্ৰামা মহিলাৰী আৰু ৰিপুণ বৰা ক'ত গ'ল? হাগ্ৰামাই মোক বিভিন্ন সময়ত আলোচনা কৰি আহিছে যদিও আজমলৰ কথাক প্ৰত্যুত্তৰ দিব পৰা নাই কিয়? এই বুলি প্ৰশ্ন কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কয় যে আজমলে যদি চৰকাৰ গঠন কৰে তেন্তে মহিলাসকলক সন্তান জন্ম দিয়ে ফেক্টৰী বনাব, গতিকে আমাক আজমলৰ চৰকাৰ নালাগে। সভাত ভাষণ প্ৰদান কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰীসকলক স্কুটি দিয়াৰ দৰে ছাত্ৰসকলক গেৰুৱা ৰঙৰ বাইক উপহাৰ দিব বুলি মন্তব্য কৰে। বিজেপি মিত্ৰজোঁটৰ চৰকাৰ হ'লে এটা বছৰৰ ভিতৰত ৰাজ্যখনৰ 1 লাখ নিবনুৱাক বিভিন্ন বিভাগত চাকৰি দিব বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2 মে'ৰ পিছত হাগ্ৰামা মহিলাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বুলি শংকাৰ দি কয় যে কোনো কাৰণতে BTRত সংঘৰ্ষৰ সৃষ্টি কৰিবলৈ দিয়া নহ'ব। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে পত্নী কন্যাৰ সৈতে অন্যায় কৰা দুমুখীয়া চৰিত্ৰৰ পৰমানন্দ ৰাজবংশীৰ পৰা সাৱধান। চিপাঝাৰৰ বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে পত্নীৰ ভয়ংকৰ অভিযোগ।
বিতৰ্কই লগ এৰা নাই সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা চিপাঝাৰৰ বিজেপিৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশীক। ৰাজবংশীৰ প্ৰথম পত্নী কইন দাসে সংবাদমেলত ৰাজবংশীৰ বিৰুদ্ধে আনে বহুকেইটা গুৰুতৰ অভিযোগ। কামাখ্যাস্থিত নিজ বাসগৃহত আয়োজন কৰা সংবাদমেলত কইন দাসে বিজেপি প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে মিথ্যাচাৰৰ আশ্ৰয় লোৱা বুলি অভিযোগ উত্থাপন কৰে। পৰমানন্দ ৰাজবংশীয়ে পত্নীৰ সৈতে 10-12 বছৰৰ আগত সকলো গোচৰ নিষ্পত্তি হোৱা বুলি মিছা কথা কোৱাৰ অভিযোগ উত্থাপন কৰে কইন দাসে। কইন দাসে জনায় যে দুয়োৰে মাজত এতিয়া অব্যাহত আছে বিগামীৰ গোচৰ। কইন দাসে জনপ্ৰতিনিধি নিৰ্বাচনত সাৱধান হ'বলৈ আহ্বান কৰে চিপাঝাৰবাসীক। ৰাজবংশীক দুমুখীয়া চৰিত্ৰৰ ব্যক্তি বুলি বিস্ফোৰক অভিযোগ কইন দাসৰ। পত্নী কন্যাৰ প্ৰতি অন্যায় অবিচাৰ কৰা এনে ব্যক্তিক সহজতে বিশ্বাসত নল'বলৈ আহ্বান কইন দাসৰ। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে মঙলদৰ আৰক্ষী ছাউনীত উত্তপ্ত পৰিস্থিতি। মঙলদৰ আৰক্ষী ছাউনীত বুধবাৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বিভিন্ন জিলাৰ পৰা দৰঙলৈ নিৰ্বাচনী কৰ্তব্য পালন কৰিবলৈ অহা শ গৃহৰক্ষী বাহিনীৰ ওপৰত মঙলদৰ আৰক্ষী ছাউনীত CRPFৰ লাঠিচাৰ্জ কৰাৰ গুৰুতৰ অভিযোগ তুলিছে গৃহৰক্ষী বাহিনীয়ে। কোকৰাঝাৰ, গোৱালপাৰা, ধুবুৰীৰ পৰা অনা হৈছিল এই জোৱানসকলক। দৰঙত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত কৰ্তব্য পালনৰ বাবে অহা গৃহৰক্ষী বাহিনীৰ ওপৰত দৰং জিলা অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নিৰ্দেশত লাঠিচালনা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে গৃহৰক্ষী বাহিনীয়ে। ইতিমধ্যে বহুকেইগৰাকী জন আঘাতপ্ৰাপ্ত হয় বুলি প্ৰকাশ কৰে জোৱানসকলে। পাবলগীয়া ভাত্তা নিয়মমতে আদায় নকৰাৰ অভিযোগ তুলি গৃহৰক্ষী জোৱানে নিৰ্বাচনত কৰ্তব্য পালন নকৰিবলৈ কোৱাৰ পিছতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে আজি অসম বন্ধ ঘোষণা উগ্ৰপন্থী সংগঠন NLFBৰ। বৰভূমিত নতুনকৈ গঠন হোৱা নেশ্যনেল লিবাৰেশ্যন ফ্ৰণ্ট অফ বড়োলেণ্ড চমুকৈ NLFB নামৰ উগ্ৰপন্থী সংগঠনটোৱে 1 এপ্ৰিল অৰ্থাৎ আজি বৃহস্পতিবাৰে অসম বন্ধ ঘোষণা কৰিছে। 6 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোকৰাঝাৰ ভ্ৰমণৰ বিৰোধিতাত বৃহস্পতিবাৰে অসম বন্ধ ঘোষণা কৰে সংগঠনটোৱে। প্ৰধানমন্ত্ৰী মোদীয়ে 1 এপ্ৰিল অৰ্থাৎ আজি কোকৰাঝাৰৰ গ্ৰীণফিল্ডত এক ৰাজহুৱা সভা সম্বোধন কৰিব। ইয়াৰ আগতে কোকৰাঝাৰ আৰক্ষীয়ে সোমবাৰে নিশা জিলাখনৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ পৰা এক বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰে। আৰক্ষীয়ে অস্ত্ৰবোৰ NLFBৰ বুলি সন্দেহ কৰিছিল। আৰক্ষীয়ে মাটিৰ তলত পুতি থোৱা অৱস্থাত 3টা AK-56 ৰাইফলৰ লগতে আন বহুতো আপত্তিজনক সামগ্ৰী জব্দ কৰে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে এটা উদ্বেগজনক খবৰ। তামোলপুৰৰ BPFৰ প্ৰাৰ্থী ৰংজা খংগুৰ বসুমতাৰী সন্ধানহীন, অপহৰণৰ সন্দেহ ঘনীভূত। 58 নম্বৰ তামোলপুৰ বিধানসভা সমষ্টিৰ BPF দলৰ প্ৰাৰ্থী ৰংজা খংগুৰ বসুমতাৰী ওৰফে ৰামদাস বসুমতাৰী নিৰুদ্দেশ হৈ পৰিছে। প্ৰাৰ্থীগৰাকী কোনোবা প্ৰতিপক্ষ দলে হাইজেক কৰাৰ সন্দেহ প্ৰকাশ কৰিছে BPFৰ নেতাকৰ্মীসকলে। বুধবাৰে পুৱাৰ পৰাই তামোলপুৰত বিচাৰি পোৱা নাই প্ৰাৰ্থীগৰাকীক। BPFত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। নাঙলৰ প্ৰতীক লৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব BPF দলে। তামোলপুৰ জিলা BPFৰ কাৰ্যালয়ত সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰিলে BPF নেতা তথা BTCৰ প্ৰাক্তন কাৰ্যবাহী সদস্য গণেশ কছাৰীয়ে। এপিনে ৰংজা খংগুৰ বসুমতাৰীয়ে অন্য দলত যোগদান কৰাৰ সম্ভাৱনা আছে বুলি ৰাজনৈতিক মহলত চলিছে চৰ্চা।